বন্ধুসকল, জব বক্সলে আপোনালোকক স্বাগতম জনাইছোঁ। বিজ্ঞাপন ওলাইছে এছাম ছেক্ৰেটেৰিয়েটত MTS অৰ্থাৎ মাল্টি টাস্কিং ষ্টাফৰ বাবে আবেদন বিচৰা হৈছে। ইয়াত পোষ্ট আছে এটা এটা পোষ্ট আন ৰিজাৰ্ভ। এই পোষ্টৰ বাবে পে' স্কেল আপোনাক দিয়া হ'ব 12,000ৰ পৰা 37,500 টকালৈ আৰু গ্ৰেড পে' হ'ব 3,900 টকা। আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান হ'ব লাগিব? আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব আপুনি হায়াৰ ছেকেণ্ডাৰী পাছ হ'ব লাগিব, লগতে আপোনাৰ বেছিক কম্পিউটাৰ নলেজ থাকিব লাগিব। মিনিমাম আপোনাৰ 6 মাহৰ কম্পিউটাৰ চাৰ্টিফিকেট এখন থাকিব লাগিব। লগতে আৰু এটা কণ্ডিশ্যন দিয়া আছে, লগতে আপুনি ফেক্স মেচিন আৰু ফটোকপিয়াৰ মেচিন ব্যৱহাৰ কৰিব পাৰিব লাগিব। ইয়াত বয়সৰ কথা উল্লেখ কৰা হৈছে, বয়স আপোনাৰ হ'ব লাগিব 18-44 বছৰৰ ভিতৰত। কিন্তু OBC ST SC-ৰ বাবে বয়সৰ আপাৰ লিমিট কিছু ৰেহাই দিয়া হ'ব ইয়াত উল্লেখ কৰা হৈছে। ইয়াত আপোনাক কেনেদৰে ছিলেক্ট কৰা হ'ব? ইয়াত আপোনাক ছিলেক্ট কৰা হ'ব কম্পিউটাৰ টেষ্ট আৰু ৰিটুন টেষ্টৰ জৰিয়তে। এপ্লাই কৰিবৰ বাবে আপোনাৰ এপ্লিকেশ্যন ফিজ ইয়াত ধাৰ্য কৰা হোৱা নাই, এইটো এটা ভাল খবৰ। তেনেহ'লে আপুনি কেনেকৈ এপ্লাই কৰিব সেয়া জানি থওক। আপুনি ষ্টেণ্ডাৰ্ড ফৰ্ম এখন ফিল আপ কৰি আপুনি পোষ্টেল কৰি পঠিয়াব লাগিব তলৰ এই এড্ৰেছত। ইয়াত এড্ৰেছটো দিয়া আছে, তাৰ আগতে চাই লওঁ লাষ্ট ডেট কেতিয়া। লাষ্ট ডেট ইয়াত উল্লেখ কৰা হৈছে 25 অক্টোবৰ 2019, অক্টোবৰ মাহৰ 25 তাৰিখে লাষ্ট ডেট। গতিকে তাৰ আগতে পোৱাকৈ আপুনি আপোনাৰ এপ্লিকেশ্যনখন পঠিয়াব লাগিব। ইয়াত এড্ৰেছটো দিয়া আছে, ইয়াত এড্ৰেছটো হৈছে পলিটিকেল ডিপাৰ্টমেণ্ট CM's Block 2nd Floor এছাম ছেক্ৰেটেৰিয়েট দিছপুৰ গুৱাহাটী 7810006। আপুনি অফিচিয়েল ন'টিফিকেশ্যন ডাউনলোড কৰিব পাৰিব, মই সেইটো মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম। গতিকে তাৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব অফিচিয়েল ন'টিফিকেশ্যন। ভৱিষ্যতেও এনেকুৱা ধৰণৰ চাকৰিৰ বিজ্ঞাপনসমূহ পাই থাকিবলৈ আপুনি ছাবস্ক্ৰাইব কৰি থওক জব বক্স।